Hello everyone and welcome back to Only Competition APSC. So as is Saturday, our Saturday ami koru weekly affairs, right? So from 16 to 21st August, to jiman khini current affairs ase ami discuss koru. All right. So atatke important news to hoy gol from exam point of view, that is India Bangladesh relation. So India Bangladesh relation last week to bahut olop নিউজত আছে দুইখনে দেশ এটা লাষ্ট উইকৰ নিউজত কিয় আছে ইয়াৰ কেইবাটাও কাৰণ একটো হৈ গ'ল 5 আগষ্টৰ পৰা অলপমান গৰম হৈয়ে আছে 5th আগষ্টত কি হৈছিল শেখ হাসিনা এটা ইন্টাৰভিউ দিলে ৰাইট টিভিত এটা মানে মিডিয়াত এটা ইন্টাৰভিউ দিলে আৰু তাতে তেওঁ ক'লে যে মই যাম বাংলাদেশ কেতিয়া যাম ডিসেম্বৰত যাম তাৰিখটো তেওঁ কোৱা নাই এতিয়ালৈকে কিন্তু মই বাংলাদেশ যাম মই জানো মই মোক তাতে পানিশ কৰিব মোক মাৰিও দিব পাৰে মোক জেলত ভৰাই থব পাৰে মোৰ লগত জি হৈ হ'ব কিন্তু ডিফিকাল্ট টাইমছত মই মোৰ মানুহৰ লগত থাকিম আৰু মই সেই কাৰণে কি কৰিম মই বাংলাদেশ যাম বাই ডিসেম্বৰ ক্লিয়াৰ তাৰ পিছতে তোমালোকে জানা যে ইণ্ডিয়াৰ হ'ব গৈ আছে ব্ৰিক্স সামিট কাৰেক্ট ব্ৰিক্সৰ সামিটখন ইণ্ডিয়াত হ'ব গৈ আছে কাৰণ এবাৰ ইণ্ডিয়া চেয়াৰম্যানো হয় ব্ৰিক্সৰ গতিকে সেপ্টেম্বৰত ব্ৰিক্স হ'ব আৰু বহুতে মোক কৈ আছে ইন কমেন্ট সেকশনতো যে ব্ৰিক্সৰ ওপৰত এটা ভিডিও বনাব লাগে মই একচুয়ালি সামিটখনৰ কাৰণে ৰৈ আছো কাৰণ এট প্ৰেজেন্ট ব্ৰিক্সৰ ষ্টৰী কোৱাৰ বাদে বেলেগ একো নহব তা মানে তো সামিটখনৰ কাৰণে মই ওয়েট কৰি আছো আৰু ইন বিটুইন যদি কিবা আহিও যায় মই হেতু আপডেট কৰি দিম বাট ওকে নাও তো বাংলাদেশৰ ফৰেন মিনিষ্ট্ৰি খুদিলে যে ব্ৰিক্স সামিটত ইণ্ডিয়াৰ নেবাৰ্স খিনিক মাতে আপোনালোকে কি কৰিব যাবনে না যায় তো বাংলাদেশী ফৰেন মিনিষ্টাৰৰ ফালৰ পৰা ক'লে ফৰেন মানে এফেয়াৰ্স মানে মিনিষ্টাৰ অফ ফৰেন এফেয়াৰ্সৰ পৰা ক'লে যে প্ৰথম কথা এতিয়াই ক'ব নোৱাৰো যে আমাৰ প্ৰাইম মিনিষ্টাৰে ভিজিট কৰিব নে নকৰে মানে বাংলাদেশৰ পিএম ভিজিট কৰিব নে নকৰে ইণ্ডিয়া ডিউৰিং দ্য ব্ৰিক্স সামিট কিয় বিকজ ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ মোষ্টলি অকুপাইড থাকিব ঠিক আছে ইণ্ডিয়ান পিএম অকুপাইড থাকিব উইথ আদাৰ হেড অফ ষ্টেট নো ডাউট অবভিয়াস কথা থাকিব হেতু টাইমত সবকে টাইম দিব লাগিব গতিকে অকুপাইড থাকিব নাও তো টেনেস্থলত আমাৰ প্ৰাইম মিনিষ্টাৰে ইমান বেছি ইম্পৰ্টেন্স নাপাব পাৰে গতিকে হেতু এটা তেওঁলোকে পইণ্ট কৰি দিলে সেকেন্ড বস্তুটো ক'লে যে আৰু আমাৰ ফালৰ দুটা কন্ডিশন আমি ইণ্ডিয়া কনভে কৰি দিছো আৰু সেই দুটা কন্ডিশন কি হয় এটা হৈ গ'ল শেখ হাসিনাক পঠিয়া দিব লাগে এক্সট্ৰাডিশন so Dhaka wants New Delhi to expedite the extradition of ousted Prime Minister Sheikh Hasina and other fugitives and to hand over the accused killers of Sharif Osman Hadi. So Osman Hadi naam to definitely shunisa. Osman Hadi ejon student leader asile Bangladeshot aru Osman Hadi sejone asile june koisile North East ok India pura cut kori dim. North East ok Bangladeshor part banai dim. India aru North East separate হৈ যাব আমি অকুপাই কৰিলম এনেকুৱা ধৰণৰ যোনবিলাক হেটফুল কমেন্টস ওসমান হাদিয়ে দিয়েছিল আৰু তাৰ পিছতে ওসমান হাদিক বাই সাম अननोन गनमैन जो होना था कर दिया अपना काम এতিয়া কথা হল যেতিয়া अननोन गनमैन আহিলে अननोन गनमैन আহাৰ লগে লগে বাংলাদেশে সিধাই পইণ্ট আউট কৰি দিলে যে এটা ইণ্ডিয়াৰ কাম হয় ভাই কাহা লিখা है ইণ্ডিয়াই কৰিছে বুলি ইণ্ডিয়াই কৰা বুলি তো কোৱা নাই ৰাইট আৰু কোনে মাৰিছে কি কথা আমি কি জানো But Bangladesh কৈছে না unknown gunmen ইন্ডিয়াই মাৰিছে কাৰণ কিয় ইন্ডিয়াৰ ওপৰত হেটফুল কমেন্টস দি আছিল আচ্ছা চলো ঠিক है তো फिर क्या বাংলাদেশে কৈছে কি সেই যোনখিনি মানুহ আছিল যোন একিউজড হয় উসমান হাদি কিলার্স খিনি সেইখিনিক বাংলাদেশক গটাই দিব লাগে এটা একিউজ খিনি ক'ত আছে বলে একিউজ খিনি আছে ইন বাংলাদেশ সরি ইন বেঙ্গল West Bengal accused খিনি থাকা বুলি কৈছে by the Bangladeshi foreign minister. All right. তো ঠিক है এটা ইন্ডিয়া একো হেতুক লৈ ৰেসপন্ড কৰা নাই ওসমান হাদিৰ কেছটো লৈ পেলাই বিকজ এটা আননোন গাৰ্মেন্ট কোপৰা আহিছে কি কৰিছে আমি তো নাজানো গতিকে হেতুক লৈ পেলাই ইন্ডিয়া ইমানটা কমেন্ট নাই কৰা বাট ফাৰ্স্ট যোনটো ষ্টেটমেন্ট আছিল মানে এক্সট্ৰাডিশন লৈ পেলাই হেতু এতিয়া কিহৰ কাৰণে হৈ আছে এটো আমাৰ কাৰণে অলপ ইম্পৰ্টেন্ট হয় ফ্ৰম এক্সাম পইণ্ট অফ ভিউ
ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত এখন এক্সট্ৰেডিশ্যন ট্ৰিটি এক্সিষ্ট কৰে এইটো সুধিব পাৰে নেক্সট টাইম APSC হওক বা ডিফাৰেণ্ট চিভিল ছাৰ্ভিচেছ এক্সামবিলাকত সুধিব পাৰে তো এক্সট্ৰেডিশ্যন ট্ৰিটি এখন এক্সিষ্ট কৰে আমাৰ লগত যোনখন আমি কৰিছিলোঁ 2013 চনত 2013ত ইণ্ডিয়া আৰু বাংলাদেশে কি কৰিলে এখন এক্সট্ৰেডিশ্যন ট্ৰিটি আৰু এই এক্সট্ৰেডিশ্যন ট্ৰিটিখনৰ আণ্ডাৰত ক'লে যে ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত যদি কিবা তেনেকুৱা থাকে অফেন্সেছ কৰি পেলাই বা মাৰ্ডাৰ কৰি পেলাই আনখন কাণ্ট্ৰিলৈ পলাই যায় তেতিয়া কি হ'ব তেতিয়া এক্সট্ৰেডাইট কৰি দিয়া যাব অলৰাইট আৰু এই এক্সট্ৰেডিশ্যন ট্ৰিটিৰ আণ্ডাৰত আমাৰ স্পেচিয়েলি অসমৰ ক্ষেত্ৰত বহুত ইউজ হৈছে বিশেষকৈ আলফাৰ যোনখিনি লিডাৰ্ছ আছিলে অৰবিন্দ ৰাজখোৱা দেন এনেকৈ কেইবাজনো লিডাৰ আছিলে তো সেই লিডাৰ্ছখিনি বাংলাদেশৰ পৰা ভাৰতলৈ আনিছিলে আণ্ডাৰ দিছ এক্সট্ৰেডিশ্যন ট্ৰিটি ইটছেল্ফ এই এক্সট্ৰেডিশ্যন ট্ৰিটিখন সেইকাৰণে আমাৰ ইণ্টাৰনেল ছিকিউৰিটি পইণ্ট অফ ভিউৰ পৰা এই এক্সট্ৰেডিশ্যন ট্ৰিটিখন অলপ ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে অ'কে বাট ইয়াত কিছুমান কণ্ডিশ্যন আছে এক্সট্ৰেডিশ্যন 2013ত চাইন হৈছিলে আৰু এইখনত কৈছে ইট অব্লিগেশ্যন আছে ফৰ ৰিটাৰ্ণ অফ দ'জ who have been charged with or have been found guilty or are wanted for the enforcement of judicially pronounced penalty. Etu hol tar language. Offense kori jodi polai goise extradite hobo. Now, second kotha tu kole, it also mentioned that should there be an extraditable offense, it would be dealt with by judicial authority of the contracting states. তো আর জুডিশিয়াল অথৰিটিও যদি কন্ট্ৰেক্টিং পাৰ্টি যে কয় এই পইণ্টটো বহুত ইম্পৰ্টেণ্ট কিন্তু ইয়াৰ নেক্সট মই এইটোতে ক'ব গৈ আছোঁ যদি জুডিশিয়াল অথৰিটিয়ে কৈ দিয়ে ছাপ'জ আমাৰ আজি বৰ্তমান সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াই কৈ দিলে যে ঠিক আছে হ'ব এইটো এক্সট্ৰেডিট কৰাই দিলে হ'ল তো কন্ট্ৰেক্টিং পাৰ্টি যে এক্সট্ৰেডিট কৰাই দিব লাগিব ঠিক আছে এইটো গম পাবা নাও আৰ্টিকল 6 অফ দ্য ট্ৰিটি এই আৰ্টিকল 6 টো ইম্পৰ্টেণ্ট হয় অফ দ্য ট্ৰিটি ষ্টেটছ ডেট অফেন্সেছ অফ এ পলিটিকেল কেৰেক্টাৰ shall not be entertained, but also list 12 offences such as murder, manslaughter, assault, firearms, incitement to murder, and so on as offence which shall not be regarded as offence of a political character. Bangladesh kole je bhai Sheikh Hasina lage. Etia India koise je thik ase Sheikh Hasina nije jam boli koi dise dudin rokhi dile hol. December leke aru kei mah ase majot 3 mah ata ase September October November 3 mah ase. 3 মাহত অটোমেটিক্যালি যাবই সেই কথাটো বাংলাদেশক কনভে কৰিছে বাট ষ্টিল বাংলাদেশ ওয়ে নট হ্যাপি তাহাঁতি কৈছে যে নাই নহ'ব পঠিয়াব লাগিবই ওকে ফাইন দেন ইণ্ডিয়াই কৈছে আৰ্টিকল 6 যোনটো আছে আৰ্টিকল 6ৰ মতে আমি এক্সট্ৰেডিট কৰিব নোৱাৰো কাৰণ কিয় আৰ্টিকল 6ত ক্লিয়াৰলি মেনশ্যন আছে কি ভাই পলিটিক্যাল ক্যাৰেক্টাৰৰ যোনবিলাক পাৰ্সন থাকিব সেইখিনি এক্সট্ৰেডিশ্যন ট্ৰিটি বাহিৰত থাকিব এটা ইণ্ডিয়াই বিলিভ কৰে যে শেখ হাসিনা ইজ এ পলিটিক্যাল ক্যাৰেক্টাৰত আহি যায় ইটস এ পলিটিক্যাল ক্যাৰেক্টাৰ গতিকে হেতু এন্টাৰটেইন নকৰে শ্যাল নট বি এন্টাৰটেইনড ঠিক আছে বাট ষ্টিল বাংলাদেশে কৈছে নাই পলিটিক্যাল ক্যাৰেক্টাৰ নহয় আমাৰ ইয়াতে বহুত মানুহ মাৰি গৈছে কিবা গৈছে এইবিলাক গাই আছে তো ইণ্ডিয়াই কৈছে কি ঠিক আছে যদি আমাৰ টপ কোৰ্টে কৈ দিয়ে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া যদি কৈ দিয়ে কি এক্সট্ৰেডিট কৰি দিয়ক আমি কৰি দিম কাৰণ এই কথাটো ইয়াতে লিখা আছে it also mentioned that there should be extraditable offense it would deal by judicial authority of the contracting states clear ha yes moke pe chauka okay anyways so this is the back story December kyo jabo because December is our victory month so I want to go back in the month of December gotike ডিসেম্বৰতে যাম বুলি কৈছে নাও লেটস সি এটা কথা হল এই নিউজটো আমাৰ কাৰণে অলপ ইম্পৰ্টেণ্ট হয় বিকজ ইয়াত ইম্পৰ্টেন্স কি আছে এক্সট্ৰেডিশ্যন ট্ৰিটিখন ইম্পৰ্টেণ্ট হয় কেতিয়া সাইন হৈছিলে ইয়াৰ বৰ্তমান কি প্ৰবলেম চলি আছে এইখিনি আমি জানিব লাগে সেকেন্ড বাংলাদেশৰ লগত আমাৰ দুটামান ইস্যু পেন্ডিং আছে এক হৈ গল তিস্তা ৰিভাৰ ডিসপিউট এটো মই অলৰেডি ইয়াৰ আগতো কভাৰ আপ কৰিছো তিস্তা ৰিভাৰ ডিসপিউটটো বৰ্তমান ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত নেগোসিয়েশন ষ্টেজত আছে আৰু চাইনাই ওপৰতে জপিয়াই দিলে তাতে কি একো নাই লাগে ৰহ আমি আছো বেকত ঠিক আছে হেতু এটা হৈ গল দেন বৰ্ডাৰ ইস্যু আছে বৰ্ডাৰ সেটেলমেন্টৰ কাৰণে
যথেষ্টখিনি কৰিছে একৰ্ডিং টু MHA মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্ছ খালি 173 কিলোমিটাৰ বৰ্ডাৰ এটা পেণ্ডিং আছে ঠিক আছে তো সেইখিনি কৰিবৰ কাৰণে আমি বহুখিনি কাম কৰি আছোঁ সেইটো এটা ইছ্যু আছে মাজতে লেণ্ড ইছ্যুজ বহুত গৈছে তাৰে মাটি ইফাল দিছে মানুহে বৰ্ডাৰ বনাবৰ কাৰণে মাটিও দিছে ইভেন ৱেষ্ট বেংগল এৰিয়াত এইখিনি মই অলৰেডি আগতে কভাৰ আপ কৰিছোঁ গতিকে সেইখিনিলৈ মই নাযাওঁ আৰু গতিকে আশা কৰোঁ এইটো বস্তু বুজি পাইছা ঠিক আছে সো তাৰিক ৰেহমানৰ প্ৰপ'জ ইণ্ডিয়া ভিজিট সেইটো বস্তু মনত ৰাখিবা দেন কণ্ডিশ্যনছ এক্সট্ৰেডিশ্যন ট্ৰিটি আৰু ৰেচিপ্ৰচিটি ঠিক আছে ক্লিয়াৰ এইকেইটা বস্তু যাতে পাহৰি নাযোৱা এপাৰ্ট ফ্ৰম ডেট বাকী ইছ্যুজখিনি মই বাৰে বাৰে ৰিপিট কৰিয়ে আছোঁ বৰ্ডাৰ ইছ্যুজ থাকিব তিষ্টা ৱাটাৰ গংগা ৱাটাৰ সেইটো এইবাৰ এই বছৰ ৰিনিউৱেল কৰিব লাগিব এইটো বছৰ লাষ্ট হয় গতিকে লেটাৰ অন এইটো কি হয় সেইটো আমি পিছত দেখা যাব আমাৰ ঠিক আছে অ'কে The next, US Ambassador Sergio Gore JNK statement. ये तो बहुत टूलपार लगाया ऐसे कि भाई ये कैसे चला गया वहाँ पे हमको बोला भी नहीं इसने अकले फुरी ऐसे तो US Ambassador Sergio Gore's JNK statement. Sergio Gore से ऐसा remark दिले जब जम्मू एंड कश्मीर तो जम्मू एंड कश्मीर an important part of India. ओके गौर बाबा गोल गौर साहब गोल पे जम्मू कश्मीर को ले कि वाओ व्हाट्स ए मेस्मराइजिंग ब्यूटी ऐसा तो हमने सोचा ही नहीं था गति के कश्मीर एन इम्पर्टेन्ट पार्ट है इंडियार और मैं एवरी अमेरिकान्सक कम जे एबार इते निजर लेजरली एक्टिविटीज करबो कारणे आहक और आमी इन फ्यूचार की करिम जोंतो बर्तमान आमार ट्रेवल पॉलिसी আছে সেইটো আমি কি কৰিম ডাউনগ্ৰেড কৰি পেলাম বৰ্তমান কি কৰা আছে লাইক জম্মু এণ্ড কাশ্মীৰত ট্ৰেভেল কৰিব লাগিলে আউটমোষ্ট কশিয়াছ হ'ব লাগিব সেইটো আমি কি কৰিম ডাউনগ্ৰেড কৰি পেলাম ক্লিয়াৰ এইখিনি আছিলে কথা এটা এই ষ্টেটমেণ্টৰ পৰাই কি কৰিলে পাকিস্তানে নিজৰ অকাদত আহি গ'ল পাকিস্তানে ক'লে কি ভাই that irresponsible statement by US ambassador negate the long-standing and well-documented position of United States on Jammu-Kashmir dispute and also ran contrary to United States commitment to supremacy of the international law and the UN Charter. So US ok শিক্ষা দিছে US ok কি কৰিছে লেসন পঢ়াইছে ঠিক আছে United States of America লেসন পঢ়াইছে না বাপেকক বুজাই আছে পাকিস্তানে নিজৰ বাপেকক বুজাই আছে কি ভাই আপনাलोगे तो कोई ऐसे इंटरनेशनल लॉ वगैरह तो बात भिखारी को मालूम नहीं है इन लोगों को कि यार कंट्रीज रिलेशन इज डिपेंडेंट ऑन म्यूचुअल इंटरेस्ट ठीक है म्यूचुअल इंटरेस्ट डिपेंड करे এটা মই ইয়াতে এটা বস্তু ক'ব বিচাৰিম যে ইউনাইটেড ষ্টেটছৰ এনেকুৱা হৃদয় পৰিৱৰ্তন কিয় হৈ গ'ল নং ষ্টেণ্ডিং পলিচি হয় কিন্তু এইটো ইউএছৰ বিকজ আগতে ইউএছএ যেতিয়াই কয় ইটছ কাশ্মীৰি পিপলছ উইল বুলি তেওঁলোকে কয় কাশ্মীৰি পিপলছ উইলৰ পৰা চিধাই আহি গ'ল ইম্পৰ্টেণ্ট পাৰ্ট অফ ইণ্ডিয়া তো পচিবলি ইট ইজ ওৱান অফ দ্য ৰিজন কি মে বি ট্ৰাম্প ইজ ট্ৰাইং টু টিচ এ লেচন টু চি জিনপিঙক এটা লেচন দিব বিচাৰি আছে আৰু সেইকাৰণে আমাৰ গড় বাবা চিধা কাশ্মীৰৰ পৰা ডাইৰেক্টলি ক'ত গৈছে লাডাখ গৈছে ओके लद्दाख বা লাডাখৰ ওচৰত কি আছে আকচাই চীন সো আকচাই চীন কাৰ আণ্ডাৰত আছে চাইনাত আছে গতিকে দ্যাট ইজ এ ভেৰি ইম্পৰ্টেণ্ট থিং অলৰাইট আদাৰৱাইজ পটকে নাযায় মানে সেনচিটিভ এৰিয়াছবিলাকত পটককে নাযায় তো গৈছে মানে কুছ তো হে ভাই তো পচিবলি ওৱান অফ দ্য থিয়ৰী ইজ দিছ ওৱান कि मे बी ट्रम्प কৈছে कि भाई इंडिया को मनाना बहुत ज़रूरी है আৰু সিফালে চাইনাক এটা লেসন টিচ কৰিব লাগে তো চাইনাই বহুত উৰি আছে গতিকে চাইনাক লেসন টিচ কৰিবৰ কাৰণে ইণ্ডিয়াক অলপ খুশ কৰি দিয়া হৈ গ'ল আৰু সাইমালটেনিয়াছলি যদি আমি চাব যাওঁ ইণ্ডিয়া আৰু চাইনাৰ মাজত যোনটো ৰিলেশ্যন সেইটো কি হৈ আছে ইম্প্ৰুভ হোৱা দেখা গৈছে গতিকে ইম্প্ৰুভমেণ্ট এটাও কথা আৰু ইফালে ইউনাইটেড ষ্টেটছৰ এগেইনষ্টত চাইনাই কাম কৰি আছে ইন ইৰাণ বিকজ চাইনাই ছাপোৰ্ট কৰি আছে ইৰাণক সেইফালেও এটা প্ৰব্লেম গতিকে সব মিলি পেলাই এইটো এটা কৰিব পাৰে বাট তাহাঁতি কি কৰিছে আমাৰ মতলব নাই আমাৰ কাৰণে কথাটো হ'ল ইট ইজ এন ইম্পৰ্টেণ্ট পাৰ্ট অফ ইণ্ডিয়া সেইটোৱে আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় এই কমেণ্টটো কোৱাটো আমাৰ কাৰণে ভেৰি ইম্পৰ্টেণ্ট
ক্লিয়াৰ এটা এইটো ষ্টেটমেণ্ট দি পেলাই পাকিস্তানে নিজৰ জিজি কৰিব লগা আছে যে এইটো ইৰেছপন্সিবল ষ্টেটমেণ্ট এই কথাখিনি কি কৰিছে তেওঁলোকৰ যোনজন চাৰ্জ দি এফেয়াৰ তেওঁক মাতি পেলাই এইখিনি কথা শুনাই দিছে ক্লিয়াৰ সো এইটো এটা বহুত হাইলাইট হৈ আছে এই নিউজটো আহিব পাৰে বিশেষকৈ এইবিলাক মেইনছ পইণ্ট অফ ভিউৰ কাৰণে বহুত ইম্পৰ্টেণ্ট মেইনছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় কিন্তু এটা এক্সট্ৰেডিশ্যন ট্ৰিটিৰ ওপৰতে হওক বা সেইটো প্ৰিলিমছতো আহিব পাৰে বাট এই বস্তুবিলাক মেইনছত আহিব পাৰে ডেছক্ৰাইব দ্য কাৰেণ্ট ষ্টেট অফ ইণ্ডিয়া US ৰিলেশ্যন হৈ গ'ল বা ডিছকাছ দ্য কাৰেণ্ট ষ্টেট অফ ইণ্ডিয়া US ৰিলেশ্যন হৈ গ'ল আৰামছে ভেৰি বিউটিফুল কুৱেশ্যন ডোনাল্ড ট্ৰাম্পে কোৱাৰ নিচিনা বা দি দিব পাৰে আমেৰিকাজ হেজ অফিচিয়েলি চেঞ্জ ইটছ পলিচি কমেণ্ট অন কাশ্মীৰ কমেণ্ট তেনেকুৱা টাইপৰ দিব পাৰে চ' এই কুৱেশ্যনছবিলাক তেনেকৈ ফ্ৰেম হ'ব পাৰে গতিকে অলপমান এৱেৰ থাকিবা তেতিয়া ইমান ডিফিকাল্ট নহয় আদাৰৱাইজ বহুত ডিফিকাল্ট হৈ যায় এইবিলাক লিখাটোৱে ঠিক আছে Okay, next. Iranian president proposed India visit. Irane bolise ke ebar to India BRICS-or chairman. To BRICS-or chairman jodi India hoy tetia hole India jabo lagil September ot. India ka ticket kato. India ticket katibo lagibo September flight-or. Gorike etu loi pelai recently Iran-or president Masoud Pezeshkian to teo ফালৰ পৰা এটা ৰিপৰ্ট আহিছে যে ভাই তেওঁ আহিব ব্ৰিক্স সামিট এটেন্ড কৰিব নিউ দিল্লীত যোনটো হ'ব গৈ আছে অন সেপ্টেম্বৰ মান্থ আৰু এটো কোনটো ব্ৰিক্স সামিট হ'ব 18 ব্ৰিক্স সামিট হ'ব 18 নম্বৰ ব্ৰিক্স সামিট হ'ব এটো কোট হ'ব ইণ্ডিয়াত হ'ব আৰু এটো কিয় ইমান নিউজত আছে ৰিজন বিং ইৰানৰ আৰু ইউএছৰ মাজত চলি আছে এখন যুদ্ধ আৰু এনেকুৱা এটা সিচুৱেশনত ব্ৰিক্সৰ সামিট এটেন্ড কৰিব আহাটো এটা বহুত ডাঙৰ কথা আৰু এটোৱে কি বুজায় যে ইণ্ডিয়া আৰু ইৰানৰ মাজত যোনটো ৰিলেশ্যন এটো কি হৈছে আপৱাৰ্ড ট্ৰেজেক্টৰীত গৈ আছে ইফালে ইউএছ আৰু ইজৰাইল both are friend of ইণ্ডিয়া তেওঁলোকে এটেক কৰি আছে আৰু ইফালে ইণ্ডিয়া ইৰানৰ লগতো ৰিলেশ্যনশ্বিপটো ইনক্ৰিজ কৰি গৈ আছে সো এটা টাইট ৰোপত আছে সো বেলেন্স কৰাটো বহুত ডিফিকাল্ট হয় অলপমান ইফালে গলে পৰি যাব ক্লিয়াৰ সো সেইকাৰণে এটো বস্তু নিউজত আছে So the visit comes amid heightened West Asia tension and growing India-Iran engagement with Tehran welcoming greater role for New Delhi in de-escalation efforts. All right. So this theme is important for prelims point of view. 18 BRICS summit hobo, kot hobo, India hobo, 2026 chairmanship India ase. Aru theme to ki hobo building for resilience, innovation, cooperation, sustainability. Theme important hoy. Agote UPSC prelims ot bahut khudisile theme. আজিকালি অলপ কমি গল so building for resilience innovation cooperation and sustainability so India assumed the BRICS chairmanship from Brazil at the beginning of 2026 2024 ত কোট হৈছিল কাজান ৰাছিয়া তাৰ পিছত কোট হল ব্ৰাজিল আৰু এতিয়া কোট হ'ব গৈ আছে ইণ্ডিয়াত হৈ আছে ঠিক আছে এটা আমাৰ কাৰণে এটো ইৰান কিয় ইম্পৰ্টেন্ট হয় প্ৰথম কথা হৈছে চাবাহাৰ পোৰ্ট ইম্পৰ্টেন্ট হয় আমাৰ কাৰণে ৰাইট चाबार के बिना गुजारा नहीं होता हमारा তেনেকুৱা নেকি তো চাবাৰ পোর্ট ইম্পর্টেন্ট হয় ইরানের একদম এখিনি জায়গাত আছে এফালে পাকিস্তান আছে এনেকে কারেক্ট তো এখিনি ইরান এখিনতে চাবাৰ পোর্টটো আছে আর এখিনতে গোৱালাৰ পোর্ট আছে দেন INSTC মই লাস্ট ক্লাসতো বহুতবাৰ বুজাইছো INSTC নর্থ সাউথ ট্রান্সপোর্ট করিডোরটো কারেক্ট হেতু মুম্বাই পুরা একদম রাশিয়া লেকে অলরেডি মই লাস্ট ক্লাসত বুজাইছো এটো বস্তু হেতু রাশিয়া হয়ে যাব সরি ইরান হয়ে যাব তো ইরানের লোকেশনটো অফ কোর্স আমার কারণে বহুত ইম্পর্টেন্ট হয় কারণ ইরানের বিনা আমি স্ট্রেট অফ হরমুজ পাস কৰিব নোৱাৰো আৰু ইরানৰ সাপোর্টটো আমাক লাগিব বিকজ আমি 90% এনার্জি ডিপেন্ডেন্ট হয় আপ টু 90% আমি যেটা এনার্জি ডিপেন্ডেন্ট তো ইরান के बिना कुछ होगा नहीं क्लियर গতিকে আমাৰ ইরানৰ লোকেশন ইম্পর্টেন্ট হয় then access to Afghanistan and Central Asia আমি চাবাৰ পোর্ট হয়ে যাও কারেক্ট ইন্ডিয়া পা চাবাৰ পোর্ট যায় চাবাৰ পোর্টৰ পৰা ট্রেন और ট্রাক দি পেলাই সেন্ট্রাল এশিয়া গুছি যায় গতিকে আমাৰ কাৰণে ইরান অটোমেটিক্যালি ইম্পর্টেন্ট হৈ যায় ইউএসএ লাগে জিয়ে নকক কিয় দেন আমাৰ এটা প্ৰবলেম কোট হৈ আছে ইউএস ইরান
tensions to লৈ পেলাই because Strait of Hormuz to দুইখন কান্ট্ৰিয়ে ব্লক কৰিছে আৰু দুইখন কান্ট্ৰিয়ে ব্লক কৰি পেলাই কৈ আছে Strait of Hormuz আমাৰ এখনে কয় আমাৰ গতিকে এইটো এটা বিগ চ্যালেঞ্জ হয় ফৰ both the countries ডোনাল্ড ট্ৰাম্পে কৈছে US ৰ নতুন টেৰিটৰি Strait of Hormuz so let's see কাৰ এইটো হৈ যায় but ultimately US ৰ লগতটো একো নহব US এনে কৈ আছে because United States আৰু Strait of Hormuz ৰ মাজত ডিসটেন্স টো বহুত বেছি আছে ঠিক আছে তো মুখেৰে ক'লে নহব গ্ৰাউণ্ড ৰিয়েলিটি বহুত বেলেগ হয় আৰু ইণ্ডিয়াজ এনাৰ্জি সিকিউৰিটি ইয়াতে আৰু এটা পইণ্ট আমি এড কৰিব পাৰো দ্যাট ইজ ইণ্ডিয়াজ ডায়াসপোৰা ডায়াসপোৰা এটা ভেৰি ইম্পৰ্টেণ্ট সাইড হয় বা যোনখিনি আমি মিডল ইষ্টৰ কথা যদি কওঁ because Indian diaspora খিনি আমি কনসার্ন হয় গতিকে এনার্জি সিকিউরিটি ডায়াসপোরা আর ট্রেড এই তিনটা বস্তু আমার কারণে ভেরি ইম্পর্টেন্ট এটা ডায়াসপোরা এনার্জি সিকিউরিটি ট্রেড এই তিনটা বস্তু ঠিক আছে ক্লিয়ার India's independence or neutral statement board BOP to increase হোৱা বুলি ক'ব পাৰি নে হা তুমি ইণ্ডিয়াৰ ইনফ্লুয়েন্স to increase হ'ব বুলি ক'ব পাৰা আনডাউটেবলি ক'ব পাৰা তুমি নিউট্ৰেল স্থানটোৱে কি বুজাইছে ইণ্ডিয়াৰ ইনফ্লুয়েন্স is growing আজি ইউক্ৰেইন ৰাছিয়াই যদি কওঁ এই যুদ্ধখন যদি আমি ৰখাব লাগে তেতিয়াহলে ইণ্ডিয়াতকে বেটাৰ প্লেয়াৰ কোন আছে মোক তুমি কোৱা বিকজ এনেকুৱা এখন কান্ট্ৰি লাগিব যোনখন ইউক্ৰেইনৰ লগতো ভাল আৰু ৰাছিয়াৰ লগতো ভাল চাইনাই ৰাছিয়াৰ লগত ভাল ইউক্ৰেইনৰ লগত ভাল নহয় কাৰেক্ট ইৰাণ ৰাছিয়াৰ লগত ভাল ইউক্ৰেইনৰ লগত ভাল নহয় তো এনেকুৱা এখন কান্ট্ৰি লাগিব লাইক ইণ্ডিয়া US আৰু ইৰাণৰ যুদ্ধখন US আৰু ইজৰাইল ঠিক আছে আৰু এফালে ইৰাণ এই যুদ্ধখন যদি কোনোবাই এন্ড কৰিব পাৰে সেই কান্ট্ৰিখনে হৈ গল ইণ্ডিয়া বাকি নোৱাৰে পাকিস্তান वगैरह তো কান্ট্ৰি লিষ্টতে নপৰে এনে এলা টাইম পাস কৰি আছে US অলৰাইট বাকি চাইনাও নোৱাৰে চাইনাৰ লগত ইজৰাইল আৰু US ৰ তেনেকুৱা ভাল নহয় ইৰাণৰ লগত ঠিক আছে ৰাছিয়াটো নোৱাৰে বাকি ওয়েস্টার্ন কান্ট্রিজ খিনি ইরানের লগত তেনেকুৱা রিলেশন নাই তো একমাত্র ইন্ডিয়া আছে যার ইসরায়েলের লগতো ভাল আর যার ইরানের লগতো বেয়া নহয় ঠিক আছে সো দিস ইজ এগেইন এ ব্যালেন্স নো ব্যালেন্সিং ট্যাকটিক্স হয় তো ডেফিনেটলি ইন্ডিয়ার গ্রোইং ইনফ্লুয়েন্স হৈ আছে আর মাঝে মাঝে আমি হার্ড পাওয়ারটো শো কৰিব লাগিব তেতিয়াহে আমাৰ এই ট্ৰেজেক্টৰীটো গ্ৰো কৰিব আৰু হার্ড পাওয়ারটোৰ কাৰণে ৰিসেন্ট মানে যোৱা বছৰ যোনটো অপাৰেশন সিন্দুৰ কন্ডাক্ট কৰিলে এটোৱে বহুখিনি ইণ্ডিয়াক বুষ্ট কৰি পেলালে বহুত বুষ্ট দি দিলে সেইকাৰণে আফটাৰ অপাৰেশন সিন্দুৰ আমাৰ ডিফেন্স এক্সপোর্ট বাঢ়িছে ইণ্ডিয়াৰ গ্লোবাল ইনফ্লুয়েন্স বাঢ়িছে ঠিক আছে কনফিডেন্স বাঢ়িছে কাৰেক্ট তো তেনেকুৱা কথা এতিয়াতো লেটেস্ট নিউজ ওলাই আছে যে চাইনা আৰু তুৰ্কী আৰু চাইনা দুইটাই মিলি পাকিস্তানক কি কৰি আছে আৰ্মিং কৰি আছে ओके तो कुछ बड़ा होने वाला है लेट्स सी बट यस निशान यू आर करेक्ट नेक्स्ट अफगान इंडिपेंडेंस डे सो ये विक्ट्री डे हिसाब से पालन करे अफगानिस्ताने विक्ट्री डे So victory day recently Afghanistan celebrate korile recently Afghanistan celebrate korile victory day normally Afghanistan nijor landot kore nijor matit kore nijor ghorot kore kintu ebar Afghanistan bhabile ki kiu na India koru aru eta bostu tumaloke jana jodi bhal kotha aru nejana jodi mo ko Afghanistanor juntu ideology तालिबानर अफगानिस्तान বুলি কলে ভুল হ'ব তালিবান ওকে সো দেওবন্দ তো আফগানিস্তানৰ যোনটো আইডিওলজি হেতু অৰিজিনেট ক'ত হৈছে জানা নাই ইন্ডিয়াত হৈছে ইন্ডিয়াৰ উত্তৰ প্ৰদেশৰ সাহাৰণপুৰ বুলি জায়গাটা আছে
ইউপিৰ পৰা উত্তৰাখণ্ড গ'লে ৰাস্তাতে পায় মেৰঠৰ ওচৰত আছে সাহাৰানপুৰ যি কি নহওক তো সাহাৰানপুৰত এই আইডিঅলজিটোৰ কি হৈছে জন্ম আৰু হেতু কাৰণে তালিবানৰ যোনবিলাক টপ লিডাৰশ্বিপ ইণ্ডিয়া আহে তেওঁলোকে এবাৰ হলো ইউপি সাহাৰানপুৰ ভিজিট কৰে যদি নোটিস কৰিছা তোমালোকে অলৰাইট তো হেতু বস্তু মনত ৰাখিবা ব্যাকগ্ৰাউণ্ডৰ হেতু মনত ৰাখিবা যে কিহৰ কাৰণে ইণ্ডিয়াৰ লগত একো নোহোৱা কিয় মানে ডিপ্লোমেটিক ৰিলেশ্যন নাথাকা কিয় ইমানখিনি কেনেকৈ হৈ আছে ঠিক আছে সো ৰিলিজিয়াছ এংগলটো ইয়াতে আছে সো এটো নিউজত আহি গ'ল সো ভিক্টৰী ডে যোনটো 17 তাৰিখে সেলিব্ৰেট কৰি আছিলে আৰু এটো সেলিব্ৰেট কৰিছে ইণ্ডিয়াত সেলিব্ৰেট কৰিছে আৰু ইণ্ডিয়াত সেলিব্ৰেট কৰি থকা টাইমত আমাৰ ফালৰ পৰা যোনজন এক্সটাৰ্নেল এফেয়াৰ্স মিনিষ্ট্ৰি ইণ্ডিয়াৰ এক্সটাৰ্নেল এফেয়াৰ্স মিনিষ্ট্ৰিৰ পৰা এজন টপ বিউৰোক্ৰেটছ এজন আমাৰ ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰি পেলাই তেওঁলোকৰ যোনটো ভিক্টৰী ডে এটো ভিক্টৰী ডে সেলিব্ৰেট হৈ আছিলে তাত পঠিয়াই দিছে এজন হৈ গ'ল তেখেত হৈ গ'ল যোন আমাক ৰিপ্ৰেজেণ্ট কৰিছে আৰু এজন তালিবানৰ ফালৰ পৰা এনবয় ঠিক আছে যোনে তালিবানক ৰিপ্ৰেজেণ্ট কৰে ইণ্ডিয়াত সো তেওঁ কি ক'লে ডিউৰিং হিজ স্পীচ যে cities like Kabul, Herat, Kandahar, এইকেইখন had a deep historically hosted India's traders and caravans, while Indian cities including Delhi and Lahore. So এই দুটা ওয়ার্ডে কি কইলে পাকিস্তানক পিঞ্চ কৰি দিলে কি ये कैसे बोल दिया तुम लोगों ने लाहौर तो हमारा है तो लाहौर তেওঁলোকৰ হয় গটিকে এটো কেনেকৈ কৈ দিব সো আফগানখিনিক আমি পুপাল দি ৰাখিছিলো আৰু এটা আমাৰ সিটিখনকে কৈ দিলে ভাৰতৰ বুলি এটো কেনেকৈ হ'ব দিস ইজ নট একসেপ্টেবল ওকে তো আফগানি ব্ৰাদাৰ্স সে হেতু বস্তু এক্সপেক্ট কৰা নাছিলে বাট দ্য পইণ্ট ইজ তেওঁ মডাৰ্ণ কনটেক্সটত কোৱা নাই তেওঁ আগৰ হিষ্টৰিকেল পইণ্ট অফ ভিউটো কৈ আছে আৰু হিষ্টৰিকেলি যদি আমি চাব যাওঁ য়েছ লাহোৰ ইজ ইণ্ডিয়ান সিটি ये बच्चा जानता है কিন্তু পাকিস্তানী নাজানে ন মেইন প্ৰবলেমটো হেতু পাকিস্তানী কিটা কি বুজাই থৈ দিছে পাকিস্তানৰ যোনবিলাক কিতাপ বা তাত যোনটো এডুকেশ্যন সিস্টেম এবিলাকত কি বুজাই থৈ দিছে যে পাকিস্তান ইন্ডিপেন্ডেন্ট হৈছে পাকিস্তান was not a part of India earlier পাকিস্তান এখন ইন্ডিপেন্ডেন্ট হৈছে আৰু লাহোৰ वगैरह এবিলাক ইন্ডিয়ান পাকিস্তানী সিটিজ হয় কাৰেক্ট তো এই নেৰেটিভটো তেওঁলোকৰ লগত কি হয় ফিট নহয় ঠিক আছে সো এটুক লৈ পেলাই এখানে লাগি গ'ল তো এতিয়া এনশিয়েন্ট ইণ্ডিয়া এণ্ড আৰ্ট এণ্ড কালচাৰৰ পইণ্ট অফ ভিউ পৰা এক্সামত এইকেইটা বস্তু সুধিব পাৰে বুজি পাইছা কেনেকৈ কুৱেশ্যনছবিলাক বনে question directly এটো নিদিব পাৰে কিন্তু লাহোৰ বা এইবিলাকৰ আহি যাব পাৰে so you must prepare for all those things now এই গ্ৰুপটোত এইটোতো নিউজত আছিলে apart from this তেওঁ ক'লে যে ইণ্ডিয়াৰ লগত ভাল ৰিলেশ্যন এটা আমি সদায় বিচাৰো ইণ্ডিয়া ইজ এ ভেৰি হেল্পফুল হয় ইণ্ডিয়াৰ লগত আমাৰ হিষ্টৰিকেলি ভাল আছিলে এই হিষ্টৰিকেল লিংকছটো ক'বলৈ গৈছিল তেতিয়া আৰু তাৰ লগত বৰ্তমান সময়তো আমাক ইকনমিক্যালি ইণ্ডিয়া বহুত সাপোৰ্ট কৰি আছে ইণ্ডিয়াৰ লগত সোনকালে আমি ডিপ্লোমেটিক ৰিলেশ্যন ইষ্টাব্লিছ কৰিব বিচাৰো আৰু মোৰ ইকনমিক আমি ট্ৰেড কৰিব বিচাৰো আৰু ইণ্ডিয়া পাষ্টতো বহুত হেল্প কৰিছে যেনেকৈ ডেম বনাইছে দ্যাট ইজ নন এজ আফগান ইণ্ডিয়া ফ্ৰেণ্ডশ্বিপ ডেম অলসো নন এজ সলমা ডেম দেন আফগানিস্তানৰ যোনটো পাৰ্লিয়ামেণ্ট সেইটো ইণ্ডিয়াই বনাই দিছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ইনাগুৰেট কৰিব গৈছিলেতো দেন হস্পিটেলছ বনাইছে আই থিংক ইন্দিৰা গান্ধী হস্পিটেলছ বনাইছে এম্বুলেন্সেছ দিছে আফগানিস্তানৰ ক্ৰিকেট টিমটো ইণ্ডিয়াত থাকে আৰু ইণ্ডিয়াত তেওঁলোকে প্ৰেক্টিছ কৰে ইণ্ডিয়াত পাৰফৰ্ম কৰে আৰু ইণ্ডিয়াৰ পৰাই তেওঁলোকে গোটেই ছাপৰ্টছখিনি পায় সো এনেকৈ নানান ধৰণৰ আমি আফগানিস্তানক হেল্প কৰিছোঁ সেইকাৰণে আফগানিস্তানৰ মানুহৰ মাজত ইণ্ডিয়াৰ ইমেজটো বহুত বেছি ষ্ট্ৰং হয় অ'কে so they are very friendly towards Indians all right YouTube বা এইবিলাকত দেখাও চাগে so ইয়াৰ বহুত কাৰণ থাকে একচুৱেলি সেইকাৰণে হয় গতিকে আফগানিস্তান আৰু ইণ্ডিয়াৰ মাজত সেই লোকেশ্যনখিনি ইম্পৰ্টেণ্ট হয় আৰু বৰ্তমান আমি কোনখিনি ৰিলেশ্যন আমি কেনেকৈ ট্ৰেড কৰোঁ সেইখিনি আমি জানিলেই হ'ল অ'কে এপাৰ্ট ফ্ৰম ডেট তাপি পাইপলাইনৰ কথা আছিলে তাপি পাইপলাইনটো আজিলৈকে ছাকচেছফুল নহ'লে দেন ৰিচেণ্টলি ৰাছিয়াই এখন ট্ৰেইন প্ৰপ'জ কৰিছে ফ্ৰম ৰাছিয়া টু ইণ্ডিয়া এখন ট্ৰেইন এখন প্ৰপ'জ কৰিছে বাট আনটিল এণ্ড আনলেছ পাকিস্তান আছে এইবিলাক বস্তু পচিবল নহয় বাট যদিও
Russians are proposing this. ঠিক আছে? Apart from that, Chabahar port di Afghanistanok ami ji lage pothiao via Chabahar port aru amar Central Asia to connect Central Asia policy hetu karneo Afghanistan is a very important player hoy. Aru apart from this, international security karneo amar important hoy because Pakistan in the middle aru khefale Afghanistan efale India. Gotike Afghanistanok India phale rakhibole ami bahut kosto koribo lage aru amar interested hoy যে আফগানিস্তানক আমি আমাৰ ফালে ৰাখি থওঁ আদাৰৱাইজ তাতে আইসিস কে ওকে দেন মানে কাশ্মীৰক ডিস্টেবিলাইজেশনৰ বহুতখিনি ৰাস্তা আফগানিস্তানৰ পৰা ওপেন হোৱাৰ পসিবিলিটিজ থাকে ঠিক আছে ওকে নেক্সট ৰাইজ অফ মিডল পাৱাৰ্স এটো যোৱাৰ আগতে আৰু এটা আছে মোস্ট প্ৰবেবলি হেতু আমি কৰি লওঁ ইয়েস ওকে ফাইন আৰু দুটা আছে So digital public infrastructure, etu eta bahut dhuniya initiative hoy. Etut mo khodai ko, mo classoto ko, belegok ko. India one of the, mane, jodi ko Indian innovation buli jodi ko, by India jodi product buli ko bisaru proudly. That is one is this one. India's UPI. UPI eta enekwa bostu India. Junto soft power hoy India. UPI buli kole India k jane. Aru এনেকুৱা এটা বস্তু যোনটো মই ভাবা নাছিলো কি ইমান বেছি হ'ব ইভেন আৱাৰ পেৰেন্টছে এটো বস্তু ধুনিয়াকে ইউজ কৰিব পাৰা হৈ গল স্ক্যান কৰিবলৈ পে কৰি দিয়ে গতিকে ইউপিআই পেনেট্ৰেশনটো বহুত ষ্ট্ৰং হয় আৰু 21st century যদি এটা ৰিভলিউশন বুলি ক'ব যাও ইন্ডিয়াত ডেফিনেটলি এটো এটা হ'ব ওয়ান অফ देम নাও ডিজিটাল পাবলিক ইনফ্ৰাষ্ট্ৰাকচাৰ এজ এ ফৰেন পলিসি question to jodi enake frame kori die enake frame kori dibo pare no question to je from exporting software to exporting digital public infrastructure kiman dhuniya question hoy je from exporting software to exporting digital infrastructure discuss it's a very nice question dhuniya question hoy edo india ki korise already ami সকলোৱে জানো যে India বহুত কেখন কান্ট্ৰি UPI এক্সপোর্ট কৰিছে বহুত কেখন কান্ট্ৰিৰ লগত অলৰেডি UPI ইউজ কৰে এতিয়া আপকামিং 24 নাম্বাৰ অফ কান্ট্ৰিজৰ লগত টক চলি আছে ঠিক আছে আৰু তাৰে ভিতৰত ইজৰাইল এখন টপ প্লেয়াৰ ইজৰাইলৰ অতি খুনকালে UPI তাত আহি আছে ৰিসেন্টলি ইজৰাইলৰ যোনজন এম্বাসাডৰ হয় টু ইন্ডিয়া হে তেওঁ এটো বস্তু কি কৰিছে এনাউন্স কৰিছে আৰু তেওঁ কনফার্ম কৰি দিছে So UPI is set to expand to Israel following the signing of an agreement during Prime Minister Modi's state visit. The deal marks significant step in extending India's digital payment network abroad. ঠিক আছে So eto jeta Prime Minister goisile tetiare eto kotha asile aru Prime Minister tetia koisile we have decided to establish a critical and emerging technology partnership. I am happy that an agreement has been signed for use of UPI in Israel. We will further work our civil nuclear energy and space field. Together we will develop future ready farming solutions. Aru ami towards excellence okane jam. Farming is important for us because Israel kore dry farming. Aru amar karone farming eta bahut important issue hoy karon India huge population ase amar demand beshi ase. আৰু হেমতে পানী কম আছে গতিকে আমি কম পানীত কেনেকে অধিক ফুড উৎপাদন কৰিব পাৰো হেতু টেকনলজি যদি আমি পাও তেতিয়া হলে আমাৰ আৰু ইয়াতকে ভালে কো হ'ব নোৱাৰে কাৰেক্ট মানে সি ওয়াটাৰৰ পৰা কেনেকে আমি পোৰ্টেবল ওয়াটাৰ খোৱা পানী বনাব পাৰো বা ফ্ৰেশ ওয়াটাৰলৈ কনভাৰ্ট কৰিব পাৰো হেতু এটা মানে ডিসেলিনাইজেশন কাৰেক্ট তো সেই বস্তুখিনি আমি ইজৰাইলৰ পৰা লম আৰু বাকি আমাৰ পৰা UPI আমি এক্সপোৰ্ট কৰি আছো টু ইজৰাইল তো এটো দি এটা সফট পাৱাৰো বাঢ়ে গতিকে এটো বস্তু মনত ৰাখিবা ইম্পৰ্টেন্ট হয় Next, rise of middle powers. Eto eta dhuniya article hoy. Moi aji pohi thakote paisilu. Indian Expressor article eto. What is middle power? Ki hoy middle power? Already ami international relationor classot korisu no egida. Ki hoy? Middle power ki hoy koasun? Aero class ketot ami already korisu eto. GS paper 2 question.
All right. So middle power. প্ৰথম কথা middle power কি হয়? Middle power মাজত থাকে. Okay. So it sits below the great powers or superpower, correct? So middle powers are countries that sit below the great power or superpower. Superpower, let's say USA, great powers, China, Russia, এইবোৰ great powers হয়. আৰু ইয়াৰ তলত থাকে middle powers like India. ঠিক আছে? এইবিলাক middle power হয়. In international power spectrum, but exercise enough influence থাকে to shape international events. এটা বহুতে এইটো dispute কৰে ইণ্ডিয়াৰ কথাটো, but ঠিক আছে, কিছুমানে কাণ্ট্ৰি আজিকালি ইণ্ডিয়া গ্ৰেট পাৱাৰ বুলিও ক'বলৈ লৈছে, ঠিক আছে, কিছুমান কাণ্ট্ৰি আজিকালি যেনেকৈ ৰাছিয়াই কয় ইণ্ডিয়া ইজ এ গ্ৰেট পাৱাৰ, but গ্ৰেট পাৱাৰ ষ্টেটাছটো এচিভ কৰিবলৈ we need to do little more. স্পেচিয়েলি আমাৰ ডিফেন্স ইণ্ডাষ্ট্ৰিজখিনি অলপমান ডাঙৰ হ'ব লাগিব. য়েছ, ইণ্ডিপেণ্ডেণ্টলি যোন ছাফিচিয়েণ্ট হয়, কাৰেক্ট, নিশান. অ'কে, নাও নতুনকৈ গ্ৰেট পাৱাৰ মিডিল পাৱাৰৰ ষ্টেটাছটো আৰু মিডিল এণ্ড ইমাৰ্জিং পাৱাৰ প্ৰিপেয়াৰ টু ফুলফিল দ্য লিডাৰশ্বিপ ভেকুৱাম এণ্ড ট্ৰেন্সলেট দ্য কম্পিটিং ভেলিউজ এণ্ড ডিষ্টিং ইণ্টাৰনেশ্যনেল অৰ্ডাৰ টু coherent strategy for addressing global turbulence. The world is in a global turbulence. If all US, Iran war, okay, Ukraine, Russia war. So world at a turbulence or ase. Oil prices high, okay. Middle East completely at a turbulence or ase. Gotike enekwa eta situation on several states like Turkey, Saudi, Egypt, Pakistan, Qatar, UAE have assumed active diplomatic roles in ongoing US-Israel on Iran war, the Gaza war, ekhonto asei, and to be more little extent, the Russia or Ukraine war. So, a country khinie both actively participate kori ase, UAE ke ko, Qatar to diplomat hoy. Qatar is a diplomat. ঠিক আছে. Horu country, but diplomatic influence board is. These countries, commonly defined as middle power or emerging powers, are apparently trying to fill the leadership vacuum created by the great powers. In doing so, it great powers kini nai no. Russia ita kar logon negotiate koribo jabo. Russia kani negotiate koribo para option nai. Mo already kolu no tumalogok. Right? India ke better player nai mo tumak kobo paru at least. Okay, India logot relation bilak bhal. Baki bilakor relation bhal no. Na aje Pakistan hai. ক'বাত পাৰিব নেকি ইজৰাইল এণ্ড ইৰাণৰ মাজত যুদ্ধখন ৰখাবৰ কাৰণে? পাকিস্তানে ইজৰাইলক চিনিয়ে নাপায়, স্বীকৃতিয়ে নিদিয়ে, তেনেকুৱা এখন দেশে পাৰিব নেকি ৰখাবলৈ? কিয় বাত কৰি ইয়াৰ? ঠিক আছে, দেন ইজিপ্ত সিমানখিনি ইনফ্লুৱেঞ্চে নাই, চাউদি, কাটাৰ, এহেঁতৰ ইৰাণৰ লগত কাজিয়া আছে, চিয়া চুন্নি কনফ্লিক্ট চলি আছে, ক'ত পাৰিব? ঠিক আছে, গতিকে তেনেকুৱা কথা. So in doing so, they seek to provide stability to the aligning rules-based international order by reviving multilateralism. Will middle power be able to anchor the stability of global order and revive and reform multilateral cooperation? To ponder over this question, it is important to understand what is middle power. So etia kotha holi article to etue dia asile je junkhini middle power or naam loise এওঁলোকে তো যুঁজি আছে, কিন্তু এওঁলোকে পাৰিব জানো, ছাকচেছফুল হ'ব জানো? এইটো এটা কুৱেশ্যন, এইটো এটা বিগ কুৱেশ্যন মাৰ্ক. এইটো বহুত ধুনীয়া কুৱেশ্যন বনিব, কিন্তু GS পেপাৰ 2ত বিশেষকৈ বহুত ধুনীয়া কুৱেশ্যন বনি যাব. আৰু যোনে এনেকুৱা বস্তুবিলাক পঢ়া নাই ন, সিহঁতে এক্সামত কান্দি দিব, কি হে ভাই কাহা সে আ গয়া, দিছ ইজ আউট অফ চিলেবাছ. হ্যাঁ, ইণ্ডিয়াৰ প্ৰব্লেমটো সেইটো ন, ইণ্ডিয়া ৱান্টছ টু বি নিউট্ৰেল, মিডিয়েটৰ হ'ব লাগে, এতিয়া মিডিয়েট নকৰে, এতিয়া কি কৰিবা? একচুৱেলি ইণ্ডিয়াৰ প্ৰব্লেমটো হ'ল ইণ্ডিয়াই ৰিস্ক ল'ব ভয় কৰে. ক'ৰবাত আমি ইজৰাইল আৰু ইৰাণক বুজাই মেলি থৈ আহিলোঁ, তাৰপিছত গম পালোঁ বোলে ইজৰাইলে আকৌ 2 মাহ পিছত এটেক কৰি দিলে.
সেই ৰিক্সটো ল'ব আমি টান পাওঁ আমি জেঙত সোমাব টান পাওঁ কয় ন অসমীয়াত কথা এষাৰে আছে বাটৰ কচু গাত নগহিবা সেই বাটৰ কচু গাত লগাবলৈ আমি বৰ টান পাওঁ আপোনাৰ লাইফ চল ৰা মস্ত চল ৰা আৰু আমাৰ থিংকিংটো তেনেকুৱা ৰাইট চ' মই ছাজেষ্ট কৰিম তোমালোকক এই আৰ্টিকেলটো এবাৰ পঢ়িবা ঠিক আছে বিয়ণ্ড ট্ৰেণ্ডিং হোৱাট ইজ মিডল পাৱাৰ আৰু বহুত ধুনীয়া আৰ্টিকেল হয় 22 আগষ্টৰ হয় আজিয়ে মৰ্ণিং এইটো মই চাইছিলোঁ এই আৰ্টিকেলটো আজিৰ হয় 22 তাৰিখৰ হয় মৰ্ণিং মানে অলপ আগতে বাৰু তো এইটো আৰ্টিকেল চাইছিলোঁ ইটছ এ ভেৰি নাইচ আৰ্টিকেল এণ্ড বহুত ধুনীয়া বুজাইছে এই আৰ্টিকেলটোত এইখিনি কথাই মই যোনখিনি ক'লোঁ সেইখিনি আছে বাট এবাৰ নিজৰ ৱৰ্ডছত বস্তুটো পঢ়ি চাবা ঠিক আছে চলো দেন আজিৰ কাৰণে ইমানেই আছিলে থেংক ইউ ছ' মাছ আকৌ মানডে লগ পাম কালিটো বন্ধ ঠিক আছে চ' হেপী ছানডে এনজয় চলো বাই বাই থেংক ইউ